আজি নগলেই নহয় নেকি বহুত দিন থাকিলো নহয় তাতে দেউতাই বৰ কৰাকে টেলিগ্ৰাম দিছে তুমি ভাবা নেকি যাবলৈ মোৰ খুব ভাল লাগিছে এদিন খঙতে তোমাক বাউনা বুলি কৈছিলো কিন্তু আজি মই উপলব্ধি কৰিছো হয়তো মই এই বাউনা হৈ আকাশৰ জুন্তিলৈ হাত মেলিছো চম্পা সেয়ে তোমাৰ বিশ্বাস নেকি নকলা দেখো জানো মোৰ বৰ ভয় লাগিছে প্ৰদীপ গাড়ী আহিছে সোনকালে ওলা চম্পা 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 গৈছো